নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি দক্ষিণ কামৰূপ কলেজত নৱগত সাধাৰণ্য অভাৱন অনুষ্ঠিত কৰা হৈছিল আৰু ইয়াত জনপ্ৰিয় গায়ক দীক্ষুদা উপস্থিত থকাৰ লগতে আমাৰ অসমৰ জনপ্ৰিয় সাংবাদিক দীপক শৰ্মাও উপস্থিত আছিল। আহকচোন আমি আজি এই ফ্ৰেছাৰ্ছখন কেনেকৈনো উপভোগ কৰিলোঁ আপোনালোকেও চাওক। Like this video, do like, comment, share and subscribe my YouTube channel.